নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভালে আছে। তো আজি আকৌ লৈ আহিছোঁ এটি নতুন ভিডিঅ'। আজি ভিডিঅ'টিত আলোচনা কৰিম টেন্স কাক বলে। ভাৰ্ব বা ক্ৰিয়াৰ জৰিয়তে যদি কোনো কাম কৰা বুজায়, সেই কামৰ সময়কে টেন্স বুলি কোৱা হয়। টেন্স প্ৰধানতে তিনি প্ৰকাৰ। এটা হ'ল প্ৰেজেন্ট টেন্স, পাষ্ট টেন্স এণ্ড ফিউচাৰ টেন্স। প্ৰেজেন্ট টেন্স মানে হ'ল বৰ্তমান কাল, পাষ্ট টেন্স মানে হ'ল অতীত কাল আৰু ফিউচাৰ টেন্স মানে হ'ল ভৱিষ্যৎ কাল। বৰ্তমানত কোনো কাম কৰা বা হোৱা বুজালে তাক প্ৰেজেন্ট টেন্স বুলি কোৱা হয়। সাধাৰণতে প্ৰেজেন্ট টেন্সত ভাৰ্বৰ মূল ৰূপটো ব্যৱহাৰ কৰা হয় আৰু ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ হ'লে অকল ভাৰ্বৰ ৰূপ কেতিয়াবা সলনি হোৱা দেখাবলৈ পোৱা যায়। আই ইট ৰাইচ, হি ইজ ন' দেয়াৰ। তেওঁ তাত নাই। এক্সাম্পল, আই ইট ৰাইচ, শ্বি ইজ নট দেয়াৰ। শ্বি প্লেছ ইন দ্য ফিল্ড, সি পথাৰত খেলে। আই ইট ৰাইচ, মই ভাত খাওঁ। শ্বি ইজ নট দেয়াৰ, তাই তাত নাই। আহিল পাষ্ট টেন্স। পাষ্ট টেন্সনো কাক কয়? পাষ্ট টেন্স মানে হ'ল অতীত কাল। বৰ্তমানৰ আগৰ সময়ত কোনো কাম সম্পাদিত হোৱা বা হৈ যোৱা বুজাবলৈ পাষ্ট টেন্স ব্যৱহাৰ কৰা হয়। সাধাৰণতে পাষ্ট টেন্সত ভাৰ্বৰ যি ৰূপ সেয়া সলনি হয়, অৰ্থাৎ প্ৰেজেন্ট ফৰ্মৰ সলনি পাষ্ট ফৰ্মত আহি যায়। এক্সাম্পল, শ্বি ৱেণ্ট টু স্কুল য়েষ্টাৰডে, শ্বি এট ৰাইচ য়েষ্টাৰডে। এয়া আহিল ফিউচাৰ টেন্স, অৰ্থাৎ শেষৰ তিনিটা যে টেন্স আছিল মূল টেন্সৰ তিনিটাৰ শেষৰটো আহি গৈছে ফিউচাৰ টেন্স। ফিউচাৰ টেন্স হ'ল ভৱিষ্যতত কোনো কাম কৰা বা হোৱা বুজাবলৈ ফিউচাৰ টেন্স ব্যৱহাৰ কৰা হয়। ফিউচাৰ টেন্স কৰাৰ বাবে সাধাৰণতে ভাৰ্বৰ কোনো ধৰণৰ বেলেগ ৰূপ নাই। মূল ভাৰ্বৰ আগত শেল বা উইল বহুৱাই দিলে ফিউচাৰ টেন্স হৈ যায়। কি হৈছে? মূল ভাৰ্বৰ আগত শেল বা উইল বহুৱাই দিলে ফিউচাৰ টেন্স হৈ যায়। বুজি পাইছা? I shall go to market. I will eat rice. And I will go to Guwahati. মই গুৱাহাটীলৈ যাম।